Namaskar, welcome to Sabibi's Kitchen. Aji ami apnalok dekhabo khuisu aitar ama papar mane maakor eta khub mane smoroniyo recipe papa khube bhal pae he recipe tu ki janane mati kaduri di mosur dali khingi mas aru gul nemu sepi imane khuad hoy aru bonua potiti tu bahut belek jitu normal ami ajikali banao teneke hoy aru papa mane maakok khori আমাক ৰেচিপিটো দেখুৱালে আপোনালোককো আমি হেই ৰেচিপিটো দেখাব খুজিলোঁ যাতে যদি আপোনালোকে কোনোবা যুগত যদি খাইছিলে মনত পৰিব এদিন মাটি কাদুৰি বিচাৰিব আৰু ৰেচিপিটো খাব ইমানেই সোৱাদ হৈছে নহয় বলকচোন চাওঁ আমি কেনেকৈ বনালোঁ আশা কৰিলোঁ আপোনালোকে ভাল পাব কমেণ্টত ক'বলৈ নাপাহৰিব আপোনালোকে কোনে কোনে খাইছিলে বা আইতাহঁতে ৰন্ধা কিবা কিবি আপোনাৰ যদি মনত পৰিছে দেই যোৰহাটৰ পৰা মাটি কাদুৰি আনিছিলোঁ তাৰপিছত মাটি কাদুৰিখিনি আনি লৈ পেলাই এতিয়া চাইছোঁ বোলো আমাৰ ইউএছতটো এইটো বৰ পপুলাৰ য'তে ত'তে পোৱা যায় এতিয়াহে গম পালোঁ যে সেইটো মাটি কাদুৰি তাৰপিছত আজি পাপাই বনাব মাটি কাদুৰি দি মচুৰ দাইল আৰু শিঙি মাছ নাপাওঁ শিঙি মাছৰ দালিকণ আপোনালোকক দেখুৱাম আশা কৰিলোঁ আপোনালোকে ভাল পাব এয়া হওক এয়া যিসকলে মাতৃ কৰি খাইছে বা খোৱা নাই আমাৰ ৰেচিপিটো খুব ভাল পাব বুলি আশা কৰিলোঁ সেইটো আমাৰ পাপাই আনিছে পাপাই এতিয়া গা চা ধুই ৰাতিপুৱা মাটি কাদুৰি কাটিছে জীয়েক আজি যাবগৈ আৰু একদম এয়া চব কাটি আছে আৰে এই নলীয়া কটাৰীখন কৰিব বোলে পাপা হে হয় নেকি কৰঙা কৰাঙৰ কটাৰী নেকি এই যে কিবা মিহিকৈ কাটিছে একদম এইখন কটাৰী বৰ মজা আকৌ আমাৰ আছিলে এখন মোকো এখন লাগিছিলে পাই কাটিবলৈ যেনেকুৱা চোকা হয় সেয়া মিহিমিহিকৈ আপোনাৰ মাটি কাদুৰিখিনি কাটি লৈছে কৰঙা কটাৰীয়ে সেইখিনি অলৰেডি তিয়াই থৈ দিছোঁ এতিয়া এক কাপমান দালি আছে আচলতে আপোনালোকে কম দালিও নিব পাৰে আমাৰ আজি খাৰীয়া বেছি কাৰণে দালি এতিয়া মাটি কাদুৰিখিনি এয়া আছে মাটি কাদুৰিখিনি আৰু আপোনাৰ মচুৰ দালিখিনি আমি একেলগে ভাজি পেলাই নবনাওঁ পাপাই কৈছে বৌয়ে বনোৱা বৌয়ে বনোৱা মানে আই বটিয়ে বনোৱা মানে আইতাই বনোৱা নিচিনাকৈ আজি বনাই খুৱাব বুলি কৈছে এতিয়া কৰিব কিনি ধুই থোৱা মচুৰ দালিখিনি আৰু মাটি কাদুৰিখিনি একেলগে আমি বইল কৰিম বইল কৰি লোৱাৰ পিছতহে তেল মাৰিম আপুনি এতিয়া এয়া গৰম পানী দিছোঁ ভালকৈ ডুব যোৱাকৈ গৰম পানী দিব আৰু এতিয়া উতলিবলৈ দিম পাপা ইয়াত এতিয়াই নিমখ আৰু হালধি দিয়ে দিম নে এয়া নিমখ দিম এতিয়া সদা সোৱাদ অনুযায়ী এয়া হালধি দিয়ক সোৱাদ অনুযায়ী কালাৰ অনুযায়ী যেনেকৈ এয়া হালধি নিমখ মাটি কাদুৰি আৰু দালি এতিয়া বইল হ'বলৈ দিম ভালকৈ মিক্স কৰক আৰু এতিয়া বইল হ'বলৈ দিয়ক দেখিছে নে উতলিছে এতিয়া গপ গপকৈ উতলিবলৈ দিয়ক এতিয়া দেখিছে নে তাৱাখনত জাষ্ট আৰু ইচিলি তেল দিছোঁ আৰু বেছি তেল দিব নালাগে পাপাই কৈছে আইতাই বোলে কেতিয়াও মাছ ভাজি মানে ফ্ৰেছ মাছ তেতিয়াতো পুখুৰীৰ পৰা অনা মাছ দিব দিয়কচোন পুখুৰীৰ পৰা অনা মাছ চিধা চিধি মানে বুটলি থকা দালিখনত দিহে দিছিলে কিন্তু এতিয়া ল'ৰা ছোৱালীবোৰে আৰু কেঁচা মাছ নোৱাৰে কাৰণে আমি অকণমান ইলুটি সিলুটি কৰি আমি দি দিম এয়া মাছ দেখক আপুনি আমি এয়া মাছ ইলুটি সিলুটিকে এনেকে ৰঙাকে ভাজি লৈছো কাৰণ দিবলে নিৰ্দেশনাত আমাৰ সেয়া পাপা বহি আছে সপিনে মই কেঁচা খাব পাৰো সিহঁতি নোৱাৰে বুলিহে উপায় নাই এতিয়া বন্ধ কৰি দিছো তাৰমানে ঘুটনি মাৰিব লাগিব কাৰণ আইতাই আগতে ঘুটনি মাৰিছিলে ঘুটনি মাৰিবৰ কাৰণে পাপাই নিজে ঘুটনি এডাল বনাই দিছে দেখিছে নে হেৰি আপোনালোকে বজাৰ কিনিবলৈ পাব যদি ঘৰত নাই আমাৰ ঘৰত এয়া ঘুটনি আছে ঘুটনিটো আমি এইকাৰণে মাৰোঁ কাৰণ আপোনাৰ সেই শাকটো মানে স্মুথ হৈ যাব এতিয়া আপুনি এনেকৈ ল'লে আপুনি দিলে তাৰপিছত আমি সেই মাখন কৰে যে এনেকৈ এনেকৈ মাৰি দিয়ক আৰু এতিয়া ধুনীয়াকৈ আৰু মিক্স কৰক ধুনীয়াকৈ ধুনীয়াকৈ মিক্স কৰক আধা ফ্ৰাই কৰা মাছখিনি এতিয়া ঘুটনি মৰাৰ পিছতহে এই মাছখিনি আপুনি দালিত দিব মাছখিনি দি পেলাই ঘুটনি নেমাৰিব সেই বুলি মাছ পিঠা হয় আৰু কিবাহে হ'বগৈ সেয়া এতিয়া আমি
boil the bullet demand near Kata. Can he mass or who under the little got it here? Millible labor. After that, next project of Amia del Maima, the leader almost fully Masolo got a common his up. Do it in a minute, man. How go told the heavenly. Put a number of loyal about tell my book on it. Now, okay. Now, today, I secret. I eat the little yas lobo. There, Buster. I'll pass for on label. Passport দিব না বাবা আরে আরে হুকান জলে কি আকমান পাসপোর্ট দুটা নহর থেটি লেলো হে পিয়াস এপিনে আপনার তেল গরম হইছে তেলও বহু বেশি নি দিব এতিয়া আমি ইয়া তেল গরম হইছে ইয়া আমি হুকান জলে কি গিতা দিম হুকান জলে কি গিতা আকমান কলা হবলে দিব এই কিলো টিকে এতিয়া কলা হইছে দেখছ না এতিয়া আমি ইয়া দিম পাসপোর্ট কিনি এনেকে বট বটকে ফুটিব ये कुटी से पत्तर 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 के ना हो रहे थे तब से तैयार दिन प्याज के ने अपनी अनेके पटके दिन ही दिवा गए प्याज के ने अपन हमारे रंगों से हो ले बोले कि है जो भी अपना दाली खाना खुआ रही हो बहुत कठास है यार लड़ाई की दिवा कीप ऑन ये रीसे ने ये हो इसे এই টু স্টেজ যেতিয়া আহিব তেতিয়া আমি দালিখিনি দি দিম এইয়া এইটো ধুনীয়াকে আমি মিক্স কৰি দিম আৰু এটা বইল আহিবলৈ দিম আপোনাৰ দালি ৰেডি হা লেমু দিব লাগিব আছে এটা লাষ্টত নমাব আগে আগে আমি বেছি দেৰি নেৰাখো কাৰণ সেই নেমু ভাপটোৱে নাইকিয়া হৈ যাব এতিয়া ইয়াত নমামে আৰু এই দুই মিনিট নট মোৰ দেন টু মিনিট আমি আৰু এতিয়া আমাৰ নিৰ্দেশনাত থকা পাপাক অকণমান খাবলৈ দিওঁ যদি পাপাই য়েছ বুলি কৈছে তাৰমানে আইতাৰ এই ৰেচিপিটো আপোনালোকলৈ আগবঢ়ালোঁ আমিও খাবলৈ পালোঁ দিছোঁ খাবলৈ পাপাই প্ৰথমতে সুগন্ধ লৈ লৈছে নেমু নেমু গোল নেমু সুগন্ধ আহিছে চাৰি বছৰ মাটি কান্দি হয় নি আইতা আইতাই বনোৱাৰ নিচিনা হৈছেগৈ নাই এতিয়া মই আমেরিকাত বনাই পেলাই সিহঁতক খুৱামগে আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু এইটোৱে হ'ল আমাৰ আইতাৰে বনোৱা একদম স্পেচিয়েল মাটি কাদুৰি দালি গুদি খাবি আৰু কি মজা হৈছে মাছৰ সুগন্ধ আহিছে গোল নেমু সুগন্ধ আহিছে মাটি কাদুৰি দালি আৰু খাইছে খাম আপোনালোকে বনাই খাব দেই এইটো মানে একদম সাংঘাতিক ৰেচিপি আৰু মাটি কাদুৰি বিচাৰকগৈ আৰু বনাওকগৈ এদিন খাওক আৰু আমাক কমেণ্ট জনাব বাই বাই আমেৰিকালৈ যাওঁগৈ আজি